guys, finally ami Balaji Temple ahi palu aru jehetu aji Sunday asile ekane bahut beshi manu bhir. So guys, ebu dekhise manu bur aru gotoli khobot sokolu yate ahi bhal pai. So guys, ekane bahut dinor murot manu ahilu aru ifale parking lot bile gari bur eneke park kori rakhibo pare. আৰু এতিয়া আন্ধাৰ হ'ব ধৰিছে আৰু আন্ধাৰ হোৱা সময়ত মন্দিৰটো বহুত বেছি ধুনীয়া দেখি এয়া সকলোৱে চাওকচোন বহুত ধুনীয়া কৰি ফুৰি আছে আৰু ইফালে মন্দিৰৰ ভিতৰত গৈছিলোঁ কিন্তু মন্দিৰৰ ভিতৰত যিহেতু কেমেৰা কৰিব নিদিয়ে এলাও নাই সেইকাৰণে তেওঁক ভিতৰখিনি দেখাব নোৱাৰিলোঁ তো গতিকে বাহিৰৰ পৰাই আপোনালোকক পৰিৱেশটো দেখুৱাইছোঁ বহুত ধুনীয়া লাগিছে পৰিৱেশটো এতিয়া আন্ধাৰ হ'ব লাহে লাহে এইটোৱে হৈছে বালাজী টেম্পল এইফালে কিবা খাবলৈ আহিলোঁ ভোক লগাৰ কাৰণে আৰু এইফালে প্ৰসাদৰ কাৰণে যাব পাৰে আৰু প্ৰসাদ কিনিব পাৰে চ' গাইজ সকলোৱে আছে ফটো উঠিছে পূজা কৰিছে চ' গাইজ আপোনালোকে যদি কেতিয়াবা বালাজী টেম্পল আহিব বিচাৰে বা যিসকলে অহা নাই এতিয়ালৈকে আহিব পাৰে